গাঁৱৰ ঘৰখনলৈ আহিলে আচলতে কিছু শাক পাতেৰে খোৱাৰ ব্যৱস্থা কৰা হয় আৰু আজিও মই তেনেধৰণে লৈ লৈছোঁ ইয়াত দেখিছেই নহয় ভেদাইলতা নৰসিংহ পাত আৰু লৈ ল'লোঁ মই দুটুকুৰামান কেঁচা হালধি এয়া দেখিছেই নহয় মই কেঁচা হালধিখিনি এনেধৰণে বাকলি গুচাই লৈ লৈছোঁ আৰু ধুনীয়াকৈ গোটেইখিনি মই ধুই মেলি ধুনীয়াকৈ চাফ চিকুণ কৰি লৈছোঁ আৰু ইয়াত লগত অকণমান মানি মানিমুনিও দি দিছোঁ দি এতিয়া মই ইয়াত ঢেঁকীহালত লৈ আহিছোঁ কিৰণ বাইৰ লগত কিৰণ বাইয়ে মোক হেল্প কৰি দিছে মানে এইখিনিয়ে কৰক আৰু মই দি দিলোঁ ঢেঁকী আৰু কিৰণ বাই সেইখিনি ধুনীয়াকৈ আগবঢ়াই গুৰি কৰি লৈ ল'লোঁ মানে ঢেঁকীত খুন্দি কিনে লৈ আহিলোঁ এয়া দেখিছে নহয় এনেধৰণে ঢেঁকীত খুন্দি লৈ আহিলোঁ তাৰপিছত মই অকণমান বইল কৰি কিনে ল'ম এয়া দেখিছে বইল হৈ গ'ল আৰু তাৰপিছত মই বহাই দিলোঁ কেৰাহীত যি আমি তেলত পিঁয়াজ আদা নহৰু গোটেইখিনি দি মই সেইখিনি যিখিনি বইল কৰিছিলোঁ সেই পানীখিনি দি তেল মাৰি দিয়া বুলি কওঁ আমি তেনেধৰণে পানীখিনি দি দিলোঁ তাৰপিছত যেতিয়া উতল আহিব তেতিয়া মই মাছখিনি দি দিছোঁ ইয়াক ঘৰৰে শ'ল মাছ আছিলে যিহেতু আৰু শ'ল মাছেৰে এনেধৰণে আজি মানিমুনি ভেদাইলতা আৰু নৰসিংহৰ জোল বনালোঁ